Hello everyone, welcome back to my channel. Friends, আজি মই বনাবলৈ লৈছো পাতত দিয়া কচুৰ থুৰ অথবা কুমলীয়া কচু শাকৰ চাটনি. Friends, আজি এই ৰেচিপিটোত মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম বিশেষ ট্ৰিক্স আৰু টিপছ, গতিকে প্লিজ ভিডিঅ'টো শেষলৈকে চাই থাকিব. Friends, কচু বুলিলে সদায় আমাৰ মনত ডাউট এটা থাকে যে কচুখিনি খজুৱাব নেকি, কিন্তু আজিৰ এই ৰেচিপিটোৰ জৰিয়তে আপোনালোকক মই কিছুমান ট্ৰিক্স আৰু টিপছ দিম যাৰ দ্বাৰা আপোনালোকৰ ডাউটটো একেবাৰে ক্লিয়াৰ হৈ যাব. আৰু আজিৰ এই ৰেচিপিটোৰ বাবে বেছিক ইনগ্ৰিডিয়েণ্টছখিনি মই উলিয়াই লৈছোঁ. এচামুচ নিমখ, এচামুচ হালধি, কেইফুটামান নহৰু, এটা সৰু চাইজৰ আদা আৰু অলপ সৰহকৈ কেঁচা জলকীয়া. কচুৰ শাকখিনি ধুই পেলাই অলপ সময় মই ৰ'দত দি শুকুৱাই লৈছোঁ. কচুৰ থুৰ বা কচুৰ শাক সদায় ধুই পেলাই ৰ'দত অলপ সময় শুকুৱাই ল'ব লাগে যাতে অলপো পানী লাগি নাথাকে. এতিয়া আদা আৰু নহৰুখিনি মই এনেদৰে খুন্দি লৈছোঁ. একেবাৰে মিহি কৰি দিব নালাগে, জাষ্ট ৰাফলি অলপ গোটা গোটাকৈ খুন্দি ল'ব. এতিয়া কলপাত দুখন এখনৰ ওপৰত এখন দি মই ক্ৰছ কৰি পাৰি লৈছোঁ আৰু কচু পাতখিনি এনেদৰে দি দিছোঁ. কচু থুৰ বা কচুৰ শাকখিনি এনেদৰে কাটি পেলাই মই অলপ সৰু সৰু কৰি লৈছোঁ. একেবাৰে মিহি কৰি দিব নালাগে, জাষ্ট ৰাফলি অলপ সৰু সৰু কৰি ল'ব লাগে. এতিয়া মই কচুৰ ফুলখিনিও ইয়াতে দি দিম. কচুৰ ফুলখিনি দি দিয়াৰ পিছত পাতত দিয়া কচু খোৱাৰ যি সোৱাদ, সেই সোৱাদ বহুত গুণে বাঢ়ি যায়. গতিকে আপোনালোকে যদি পাতত দিয়া কচু বনায় তেতিয়া ফুলখিনি দিবলৈ একেবাৰেই নাপাহৰিব. কিন্তু ফুলখিনি দিওঁতে অলপ সাৱধান হ'ব লাগে, কাৰণ ফুলৰ ভিতৰতে ফুলৰ সদৃশ এটা বীজ থাকে. সেই বীজখিনি উলিয়াই পেলাই দিব লাগে, নহ'লে আপোনাৰ পাতত দিয়া কচুৰ চাটনি খজুৱাব. গতিকে মই এনেদৰে ফুলখিনি কাটি কাটি ভিতৰৰ বীজবিলাক উলিয়াই পেলাই দিছোঁ. এতিয়া মোৰ কচুৰ শাকখিনি আৰু কচু ফুলখিনি কাটি হৈ গ'ল, গতিকে এচামুচ নিমখ দি দিছোঁ আৰু এচামুচ হালধি দি দিছোঁ আৰু দীঘল দীঘলকৈ কাটি থোৱা কেঁচা জলকীয়াখিনি ইয়াতে দি দিছোঁ আৰু খুন্দি থোৱা আদা আৰু নহৰুখিনি ইয়াতে দি দিছোঁ. আৰু চামুচখনৰ সহায়েৰে মই অলপ মিলাই দিছোঁ. এতিয়া গোটেইখিনি বান্ধি পেলাই ধুনীয়াকৈ পেক কৰি ল'ব লাগিব. তাৰ বাবে মই কলপাতৰ বেক চাইডে থকা ঠাৰিডাল কাটি পেলাই এনেদৰে ৰছী বনাই লৈছোঁ. আৰু এনেদৰে চাৰিওফালৰ পৰা ফল্ড কৰি ধুনীয়াকৈ বান্ধি দিব লাগিব. এয়া চাওক, চাৰিওফালৰ পৰা মই ধুনীয়াকৈ জাপি দিলোঁ আৰু এনেদৰে ধুনীয়াকৈ বান্ধি দিব লাগিব যাতে খুলি নাযায়. আৰু এয়া চাওক, মই ধুনীয়াকৈ বান্ধি দিলোঁ আৰু এতিয়া মই লৈ যাম গেছৰ ওচৰলৈ. এতিয়া আগতীয়াকৈ গৰম কৰি থোৱা গৰম টাৱা এখনৰ ওপৰতে বান্ধি থোৱা এই কচু থুৰখিনি দি দিম আৰু ধুনীয়াকৈ ঢাকি ৰাখিম আৰু মাজে মাজে চাই লুটিয়াই থাকিব লাগিব. আৰু গেছৰ ফ্লেম মিডিয়ামত ৰাখিব, নহ'লে কচুখিনি নিসিজাৰ আগতেই পাতখিনি জ্বলি যাব. এয়া চাওক, তৃতীয়বাৰৰ বাবে মই লুটিয়াই চাইছোঁ, খুবেই ছফ্ট হৈ গৈছে, কিন্তু পানীখিনি এতিয়াও একেবাৰে শুকাই যোৱা নাই. তাৰমানে আমাৰ কচু থুৰখিনি হ'বলৈ আৰু অলপ সময় লাগিব, গতিকে মই আকৌ ঢাকি ৰাখিছোঁ. চতুৰ্থবাৰৰ বাবে লুটিয়াই চাইছোঁ আৰু দেখিছোঁ যে একেবাৰেই ছফ্ট আৰু ড্ৰাই হৈ গৈছে. গতিকে গেছটো মই এতিয়া অফ কৰি দিছোঁ আৰু ধুনীয়া চেণ্ট এটাও ওলাই আছে. গতিকে আকৌ এবাৰ এনেদৰে লুটিয়াই দিছোঁ আৰু অলপ সময় ঠাণ্ডা হ'বলৈ ৰাখি থৈছোঁ. আমাৰ কচুৰ থুৰখিনি ঠাণ্ডা হৈ গ'ল, চ' এতিয়া মেলি চাওঁ আৰু এয়া চাওক,
পাৰফেক্টলি সিজি গৈছে এতিয়া চামুচখনৰ সহায়েৰে গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি পেলাই পিটিকা কৰি দিছোঁ আৰু বাউল এটাত এনেদৰে ট্ৰান্সফাৰ কৰি দিছোঁ এতিয়া ইয়াত মই নেমুৰ ৰস অলপ চেপি দিম নেমুৰ ৰসখিনি দি দিয়াৰ পিছত ইয়াৰ সোৱাদ বহুত গুণে বাঢ়ি যায় আৰু যদি 1% মানুহ এই কচুখিনি খজোৱাৰ চান্সটো থাকে তেতিয়াহ'লে এই নেমুৰ ৰসে সেই চান্সটো একেবাৰে নাইকিয়া কৰি দিয়ে আৰু ইয়াৰ ধুনীয়া লুকছ এটাও আহি যায় এতিয়া ফ্লেভাৰৰ কাৰণে চাটনিখিনিত অলপ ফুৰণ মাৰি দিব লাগিব তাৰ কাৰণে মই অলপ মিঠাতেল গৰম কৰি লৈছোঁ আৰু ইয়াত 3 ফুটা নহৰু দিছোঁ আৰু গেছটো অফ কৰি দিছোঁ তেলখিনি বহুত গৰম হৈ গৈছে আৰু কেইটামান শুকান জলকীয়া দিছোঁ আৰু এয়া নৰসিংহ পাত আৰু অলপ সৰিয়হ দি দিছোঁ এই ফুৰণখিনি অলপ জ্বলি যোৱাকৈ ভাজিব যাতে ইয়াৰ স্মোকি ফ্লেভাৰটো আহি যায় স্মোকি ফ্লেভাৰটো অহাৰ লগে লগে চাটনিৰ সোৱাদ বহুত গুণে বেছি হৈ যায় গতিকে ফুৰণখিনি অলপ জ্বলি যোৱাকৈ ভাজিব তো আমাৰ মাউথ ৱাটাৰিং পাতত দিয়া কচু থোৰৰ চাটনি ৰেডি হৈ গ'ল আপোনালোকৰ আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে প্লিজ কমেণ্ট ছেকশ্যনত কমেণ্ট ড্ৰপ কৰিবলৈ নাপাহৰিব যদিহে আপোনালোকৰ এই ৰেচিপিটো ভাল লাগিছে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদিহে আপুনি নতুন ভিউৱাৰ হয় তেন্তে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব অন্য এটি ভিডিঅ'লৈ পুনৰ লগ পাম থেংক ইউ ফৰ ৱাচিং